61 সংখ্যক ফিল্মফেয়াৰ মহোৎসৱলৈ মাজত মাত্ৰ আৰু 3 দিন। অহা 15 ফেব্ৰুৱাৰীত প্ৰথমবাৰৰ বাবে গুৱাহাটীত অনুষ্ঠিত হ'বলৈ গৈ আছে ফিল্মফেয়াৰ মহোৎসৱ। পিছে গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া এই ফিল্মফেয়াৰ মহোৎসৱত এইবুলি কণ কণ তাৰকা উপস্থিত থাকিব। কণ কণ তাৰকা উপস্থিত থাকিব সেয়া আমি আপোনালোকক জনাম, কিন্তু তাৰ পূৰ্বে আমি আপোনালোকক দেখুৱাবলৈ লৈছোঁ 2019ৰ 25 নৱেম্বৰত গুৱাহাটীত আয়োজন কৰা মৌ অৰ্থাৎ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং চেৰিমনিৰ কিছু কিয়দাংশ। এই মহোৎসৱক লৈ কি কৈছিল জয়ন্ত মল্ল বৰুৱা, প্লেনেট গ্ৰুপৰ মেনেজিং ডাইৰেক্টৰ বিনীত জৈন আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সোণোৱা হওক কি কৈছিল তেওঁলোকে। বলিউড ফিল্ম ইণ্ডাষ্ট্ৰীটো এনেকুৱা এটা ইণ্ডাষ্ট্ৰী যাৰ জৰিয়তে আমি বিভিন্ন মানুহক ৰিচ কৰিব, বিভিন্ন মানুহৰ ওচৰলৈ যাব পাৰো। আপোনালোকক জনাবলৈ পাই সুখী যে টাইমছ অব ইণ্ডিয়া গ্ৰুপৰ এই যে ফিল্মফেয়াৰ এৱাৰ্ড, এই ফিল্মফেয়াৰ এৱাৰ্ডৰ যোৱা বছৰৰ ৰিচ আছিল, মানুহৰ ওচৰলৈ চোৱাৰ সংখ্যা আছিল 1.96 বিলিয়ন, তাৰমানে 196 কোটি, 196 কোটি মানুহক ৰিচ কৰিছিল এই বলিউডৰ ফিল্ম ইণ্ডাষ্ট্ৰীৰ ফিল্মফেয়াৰ এৱাৰ্ডে। এয়া পৰিসংখ্যা, এয়া কোনো এনেই কৈ দিয়া সংখ্যা নহয়। এই গোটেই ব্যৱস্থাটোত ডিজিটেল মিডিয়াই 270 মিলিয়ন, টিভি মিডিয়াই 1,412 মিলিয়ন, ৰেডিঅ'ত 235 মিলিয়ন এণ্ড প্ৰিণ্ট মিডিয়াত 45 মিলিয়ন, টোটেল 1.96 বিলিয়ন। আৰু এইবাৰ আমি আশা কৰিছো যে বলিউডৰ এই ফিল্মফেয়াৰ অনুষ্ঠানটোৱে মিনিমাম 2 বিলিয়নৰ ঘৰ চুব, আৰু 2 বিলিয়ন মানে 200 কোটি মানুহ। আই টেক দিছ অপৰচুনিটি টু চিনচিয়াৰলি থেংক গভৰ্ণমেণ্ট অফ আসাম এণ্ড দ্য পিপল অফ আসাম হু হেভ গিভেন আছ দিছ অপৰচুনিটি টু দ্য ব্ৰিং মোষ্ট কভেটেড ফিল্ম এৱাৰ্ডছ ফিল্মফেয়াৰ টু দিছ অসম ষ্টেট। Signing this MOU today is a historic milestone, as on 15th February 2020 we would organize the 65th edition of Filmfare Awards in this beautiful city of Guwahati. Cinema is not new to Assam. One personality responsible for the birth of Assamese cinema is Jyoti Prakash Agarwala, who made Joy Moti, Assam's first film, in 1935. Contribution of the iconic Assamese maestro late Shri Bhupen Hazarika in shaping Bollywood music is well known. Filmfare Awards 2020 in Guwahati will strengthen the bond of Assam with the biggest entertainment industry in Asia, Bollywood. Aji din tu amar অসমৰ সাংস্কৃতিক জগতৰ বাবে, বোলছবি জগতৰ বাবে এটি শুভ দিন বুলি আমি গণ্য কৰা উচিত। আমাৰ যাত্ৰা সেই তাহানিতে ১৯৩৫ চনত যি শুভাৰম্ভ হৈছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ মহান প্ৰচেষ্টাত এই যাত্ৰা শুভাৰম্ভ হৈছিল জয়মতী ছবিৰ নিৰ্মাণৰ জৰিয়তে। আজি এই মুহূৰ্তত মই বক্তব্য পাতনি মিলাৰ প্ৰাক মুহূৰ্তত মই ভাবো মই সেইসকল মহান বোলছবি নিৰ্মাতা, পৰিচালক, অভিনেতা অভিনেত্ৰী সেইসকলৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনোৱা উচিত। সকলোৰে নাম হয়তো উল্লেখ নহলেও, কিন্তু মই যিসকলে এই দীঘলীয়া যাত্ৰাত অসমীয়া বোলছবি জগতখনক শক্তিশালী ৰূপ দিয়াৰ বাবে মনে প্ৰাণে শ্ৰদ্ধা সহকাৰে নিষ্ঠাৰে সেৱা আগবঢ়াই গল, সেইসকল আমাৰ সদায় শ্ৰদ্ধাৰ পাত্ৰ হিচাপে থাকিব। যি আমি টাইমছ অফ ইণ্ডিয়া গ্ৰুপৰ সৈতে ফিল্মফেয়াৰ অৱাৰ্ডটো 2020 চনৰ বাবে গুৱাহাটীত আয়োজন কৰাৰ এটা সুযোগ লাভ কৰিছো। I don't know why Times of India group have selected this venue, but I believe we are competent enough
to host this glamorous and prestigious festival. Vinit Jai Jing, bata payenge shayad aapne hame kyun suna? Shayad aapne dekha hamare beech wo kabiliyat hai, shakti hai. I believe he has discovered the ability and efficiency in the personality of Assamese society. Moi bhabu je ami sokule mili ei festival safal koribo laibo. Yes, joa November memorandum of understanding onusthanor kisu kyodangho. Eti kotha hol je oha 15 February ei onusthanot kon kon taruka upostit thakibo. এই অনুষ্ঠানত উপস্থিত থাকিব কিং খান তথা শাহরুখ খান, বিকি কৌশল, বরুণ, আলিয়া, ভূমি, আয়ুষ্মানকে আদি করে বলিউডর বহু নামী দামী তারকা শিল্পী। অবশ্যই এই তারকা শিল্পীসকলক চাবলৈ আপোনালোকে মানিব লাগিব কেইটামান বিশেষ নীতি নিয়ম। কি কি নীতি নিয়ম মানিব আপুনি? 5 বজাত গেট মুকলি হওয়ার লগে লগে 8 বজার পূর্বেই আপনি প্রবেশ করব লাগিব অনুষ্ঠানস্থলীলৈ। কলা রঙের শর্ট পরিধান করিহে আপনি সমাব পারিব অনুষ্ঠানস্থলীত। অনুষ্ঠানস্থলীর পৰা বাহিৰত ওলাই গলে আপনি পুনৰ প্রবেশ করব নোৱাৰিব অনুষ্ঠানস্থলীলৈ। কোনো খাদ্য সামগ্রীলৈ আপনি প্রবেশ করব নোৱাৰিব অনুষ্ঠানস্থলীত। অনুষ্ঠানস্থলীর পৰা ফটো বা ভিডিও করাটো সম্পূর্ণ নিষিদ্ধ। অনুষ্ঠানস্থলীত প্রবেশ করার সময়ত টিকটৰ লগতে আপুনি নিব লাগিব নিজৰ পৰিচয় পত্র। গতিকে ফিল্ম ফেয়ার চাবলৈ গলে আপুনি লক্ষ্য রাখক এই সমূহৰ লগতে ইয়াৰ সমূহ নিয়মাবলীলৈ। এন্টাৰটেইনমেণ্ট এক্স ৰিপোর্টছ।